Boston. Baba, toy na galen hu bana hoy. Manu amak hai hai bo. Man na zau bolu kuchh noi na zau sa. Toy ja bongai. Toy ja. Ei bar jodi tuk marpit kore, moi taidu pithi khon nothom. Tuhote na jano noi. Toy mukho na gali pai pai koi. Baro bhoba kilo aicho. Man na zau sa. ओ बाबा न होयो तो एबार जासुन बारु तार पिसत देखा जाबो तो जा एबार मो न जाओ तू त कामला बियाह दिलो दे मो ताला मुठते न जाम बुली कछु न जाओ ए जाले कथा हुन ए तू बियाह दिबोले तई सोली ने किया ताई लगत न होले सिंगा कटा करी ए बेलेगे जनी के बियाह कराय दिया भालु बनी कि एते इयाले कोना सोली दिबो बियाह पाति बोले देवता मोर बियाह पातिबी কিন্তু এটা কথা দেই মই আকো কিহতে ঘর না থাকো আ সোয়ালি ঠকা হলে তুলকো বিয়াখন পাতিলু হেতেন পোয়ালি ঠকা মাইকি মানু মই বিয়া নকৰাও দেই মা থাই এ ধুম কলা তুলে কোমা সোয়ালি দেনিব নেকি এরো পোয়ালি নহয় ও সোয়ালি সোয়ালি এরো র শুনো তেল কেলাই না থাক ও তোর মানে মুখ বিয়া পাতি দিবলে মন নাই বেটা মুখ যদি বিয়া পাতি নি দিও আজি বা ভাতে না খাও সালা ছেতেরি এই বিলে কোন লগত সংসার করত কই হই নাই হই ভালো ও মই কাম বন করি খুয়াব লাগে আজি পা এই জাল ন কর যা বাবা ও বাবা ও ডাঙর বাবা কি নুখুনে তার আগত খং করিলে তাকে কইছু বুলি ভাবে এতিয়া কি করিম বুলি ভাবিছে কি করিম মানে বিয়াখন দয়া কইনার খেলা বুলি ভাবিছ নাকি ঘপক করে বিয়া খন পাতিব নয় নয় নহয় আমার বগাইর কথা কইছু গামবুড়া সলে গই কথা তো আলোচনা করিব লাগিব আপনি এতিয়াই যাও বিহুর আগত জেনেতে ছুই আহিব লাগিব হব বাৰু তই যাসুন চা হকন করি আন গই বিহু লৈ মাজত এটা সপ্তাহ এৰি ভাল মতে বাহনি কব পৃথিবীখন তোর কি ঘর চারিসীমার ভিতরতে বলে ভাবিছ নাকি চিন্তাবিল অল্প বহল করছন কথাটা কিন্তু বড় বেয়া হল তই গিয়ে ভিন্দক লই আন গিয়ে যা কি মো কয়েছে নাকি মই তার চল যাবলে তোর অহংকারের বাবে আজি এই অবস্থা ভিন্দ যদি কেস দিয়ে কি ডাল হব পুরুষ নির্যাতনের কেসটো বেয়া মুঠতে তই জেললে যাব লাগিব কি বলে ভাবিছ মই নাই নির্যাতনের কেস দিন নহয় ওসর সুবিধায় কব নহয় কোনে কাক নির্যাতন করে তই তেতিয়া জেললে যোৱাটো খাটা মই এতিয়া কি কৰিলে ভাল হ'ব আৰু গাঁৱৰে কোনোবা কেইজনমান তাত লৈ অহাই ভাল হ'ব জানো আৰু কি ভাল দেখা তহঁতে কৰ আৰু কি চিঞৰি আছে হে আপুনি মোক কি কলা বুলি ভাবিছে নেকি হয় হয়
আহক। বহাচোন বহা বহাচোন দেই বহক বহক বোৱাৰী ঘৰৰ মানুহ আহিছে বোৱাৰী আহিছে নেকি আহিছে কি কৰো এতিয়া চকী টেবুল বিলাক চোতালত গোটাবি বুঝছ এতিয়া এই দুই পক্ষক মাতক সকলোবোৰ আহক আহিলেই নহয় আমাৰ সৰু বাবা কেইবছৰমান আগৰ পৰা বোৱাৰী ঘৰতে থাকে সি কোৱা মতে বোৱাৰী এটাক অত্যাচাৰ কৰি খেদি পঠিয়াইছে দেখিবলৈ এখন ধুনীয়া ঘৰ হলে নহব নহয় এই মানুহবিলাকৰ মিল থাকিব লাগিব বুজিছা তেতিয়াহে এখন ঘৰ হয় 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 আজিৰ সমাজত এই বহু পুৰুষ এই নিৰ্যাতনৰ বলি হবলগীয়া হৈছে বুজিছা এই আইনত পুৰুষ নাৰীৰ সমান হলেও
আমি দেখিবলে পাইছো সঘনে এই পুরুষসকল নির্যাতনৰ বলি হবলগীয়া হৈছে আইনে এই পুরুষ নির্যাতনকাৰীক কঠোৰ হাতে দমন কৰিব লাগে কি কয় আপোনালোকে হে হেৰি গামবুৰা এই কি কৰিবলগীয়া আছে তাকে কওঁহে বহাকৈ পুরুষ নির্যাতনৰ ওপৰত মিটিং বুলিহে ভাবিছিলো কথা বলাই গৈ থাকে আচ্ছা ঠিক আছে বাৰু এই বুঢ়াই তুমি কোৱাচোন মতাটিউটাৰ যদি বুজা বুজি নাথাকে তাৰ বাহিৰেতো মই একো কৰিব নোৱাৰো দেই মই এখন কথা কওঁ নেকি অঁ কক কক আমাৰ বাইদেউ ইমান হোৱাৰ পিছৰ পৰা বহুত বছৰ অকলে থাকিলে আৰু মোৰ বিয়া হৈ গ'ল সেই পৰিৱেশত তাই অলপ খিংখিঙীয়া হ'ল মই বুজাইছো বাৰু আৰু তেনেকুৱা নহয় মই কিন্তু কথা এটা কওঁ দেই কলাই তয়ো কবি কক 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 এইবাৰ যদি ভাইটোক নি মাৰপিট কৰে তেতিয়া কিন্তু মই বোৱাৰী ছোৱাৰী নেমানিম কিন্তু ঐ কলাই ৰ তই মাজতে কিয় মাত মাতিছ ভুল মানুহৰে হয় আৰু শুধৰণিটো আছে এতিয়া এই বোৱাৰী আৰু বগাই কি ভাবিছে বাৰু কচোন তহঁত দুটাই এই বোৱাৰী আগতে কোৱা তুমি আকৌ যদি মোক কেনেকুৱা কৰে আকৌ যদি এনেকুৱা কৰে এবাৰ কিন্তু পুলিচত দিম বোৱাৰীয়ে যেতিয়া নিজৰ ভুল বুজি পাই নিজে নিবলৈ আহিছে তেতিয়া আৰু আমি পুৰণা কথাবোৰ ধৰি নাথাকো নে কি কয় হ'ব হ'ব সকলোবোৰ ঠিক হৈ যাব বুজিছে আচ্ছা এতিয়া হেৰি এই বোৱাৰী আৰু বগাই তহঁত দুটা এই মাৰ দেউতাৰ ওচৰত এটা সেৱা লওক হয় বোলে নমো নমো প্ৰসন্ন হৈ তো হৈ কৰি তই মায়ে নিজান আপোনাৰ মহিমা আপুনি বুলি জীৱক কৰা পৰিত্ৰাণ হয় প্ৰভু এই পুত্ৰ বোৱাৰীৰ মাজত ভৰা গৌৰী বসতি হ'ব লাগে এইখিনি প্ৰাৰ্থনা আৰু সোনকালে নাতিনীৰ মুখ দেখিব লাগে অ' আহৰি অ' মাকন এই বোৱাৰী ভিতৰলৈ লৈ যাওঁ আৰু এওঁলোকলৈ চাহ তাহ কৰা আমি যাবলৈ ওলালো মাই যাম যা বগা যা নেকান্দিবি এইবাৰ যদি কিবা হয় তই মোক কবি যা
ঐ ভাল বুঢ়ী মাৰাক জোকাই লৈছ হে ঘৈণী হাতক নোজোকাগে কি হা বাৰু চেঙেলী আলুনি ধাত দেখেচোন বহুত আৰু হাত কাটি ৰেপা ৰেপ কৰিম বাপেকে চিনি পোৱা নাই আমাৰ এজনী আকৌ তোমালোকৰ ঘৰলে যাবলে দিয়ে নে নিদিয়ে জানো পাই তোমাক কিয় ইমান বেয়া পাই খোৱাবলে জেগা পাইছে সি মই কৈছো বুলি নকবি আকৌ এৰা ক'লেও কবি তাৰ যোগেনৰ ঘৈণীয়েকৰ লগত কিবা লেটি পেটি আছে যোগেন দাহঁতৰ ঘৰ আমাৰ নিজৰ নিচিনা চাবিচোন ই সন্ধিয়া সন্ধিয়া ক'ত থাকে যোগেনে নাইট ডিউটি কৰে আৰু সি তাত ডিউটি কৰে যোগেনদা দেখোন হাই স্কুলৰ নাই চকীদাৰ এতিয়া বুজিলি এতিয়াও যা তোৰ জুই ফুৱাবলৈ লগ নাই পৰিয়েৰে হয় ওপৰ চৌকানীৰ লগত জুই ফুৱাই গৰম হৈ আছে আহকচোন আজি ৰ বিহু খুৱাই দিম মই আজি আহক পদুমি গ'ল নেকি মই আকৌ চাহ আনিছিলো হে জানো মোৰ নোকোৱাকে দেখোন ওলাই গুচি গ'ল চাহ কাপ তই খাই থ ধান চান মৰা হ'ল ধান দেখোন বাগাতে থাকিল সোমোৱাম মানুহে পোৱা নাই তাতে বিহু সময় নহয় ব্যস্ত হৈ আছো সেইকাৰণে মৰাই নাই জানে দেউতা কওকচোন বাৰু কেতিয়া বুইছা বোৱাৰী মই বোলো আজি নাযাওঁ মা ৰাই নামানে নহয় ৰাতি মাৰে পিঠা পনা পুৰি ধৰিছে নহয় মাকো লৈ আহিব পাৰি নাইহেঁতেন দেউতা বিহু দিনানো কেনেকৈ আহিব বিহু বুলি দুইটা যাবা এইবাৰ কিন্তু থকাকৈ যাব লাগিব হ'ব দেউতা এইবাৰ থকাকৈয়ে যাম মই এতিয়া যাওঁ পোহৰে পোহৰে ঘৰ পাবগৈ লাগিব নহয় দিয়া তামোলে টিকো পাম ৰ'বা মই লৈ আনিছো দেউতা মাক মোৰ কথা চিন্তা কৰি থাকিবলৈ হাক দিবা হা আমি বাৰু যাম মতা মানুহক বোলে কয় কৰে
I'm going to go to the house. কি কিবা